নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আসাম ডায়েৰী ৰিক্ৰুইটমেণ্ট গ্ৰেড ফ'ৰ ফালৰ পৰা আহিছে এখন আপোনালোকৰ নটিফিকেশ্যন। আৰু এই নটিফিকেশ্যনখনত আহিছে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ওপৰত। যিসকল কেণ্ডিডেটে আসাম ডায়েৰী ৰিক্ৰুইটমেণ্টৰ গ্ৰেড ফ'ৰ পোষ্টবিলাকত পাছ কৰিছিলে, তেওঁলোকে এতিয়া কৰিব লাগিব ডকুমেণ্ট ভেৰিফিকেশ্যন। তো ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে ছেবাই এখন নটিচ জাৰি কৰিছে, আৰু সেইমতে আপোনালোকে কি কি ডকুমেণ্টছ লগত নিব লাগিব আৰু এডমিট কাৰ্ড কেতিয়াৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব তাৰ ওপৰতে আহিছে নটিফিকেশ্যনখন। ভিডিঅ'টো শেষলৈ চাব, সকলোখিনি ইনফৰ্মেশ্যন জনোৱা হ'ব, লগতে ডিছক্ৰিপশ্যনত অফিচিয়েল নটিফিকেশ্যনখন দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। তো এইখন হৈছে ছেবাৰ ফালৰ পৰা অহা অফিচিয়েল নটিফিকেশ্যনখন, আৰু ইয়াতে উল্লেখ কৰিছে আপোনালোকে এডমিট কাৰ্ড কেতিয়া পাব, ডকুমেণ্ট ভেৰিফিকেশ্যন কেতিয়া কৰিব লাগিব, ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে লগত কি কি নিব লাগিব, সকলোখিনি ইনফৰ্মেশ্যন ইয়াতে আপোনালোকে জানিব পাৰিব। যিসকল কেণ্ডিডেটে গ্ৰেড ফ'ৰ ভেকেঞ্চিখিনিত পাছ কৰিছে তেওঁলোকৰ কাৰণে এখন ডকুমেণ্ট ভেৰিফিকেশ্যনৰ নটিচ। তো যিসকল কেণ্ডিডেটে কোৱালিফাই হৈছে বা পাছ কৰিছে এইটো এক্সামত, তেওঁলোকে ডকুমেণ্ট ছাবমিছন কৰিব লাগিব। আৰু ইয়াতে চাব, ডকুমেণ্ট ছাবমিছন কৰিব লাগিব 5 জানুৱাৰী 2023 চনৰ 5 জানুৱাৰী তাৰিখে। মৰ্ণিং শ্বিফ্টত আছে ৰাতিপুৱা 9টা বজা আৰু আফটাৰনুন শ্বিফ্ট অৰ্থাৎ পিছবেলা আছে 1টা বজাত। 2টা শ্বিফ্টত হ'ব, ৰাতিপুৱাসকলৰ 9টা বজাত আৰু দুপৰীয়া অৰ্থাৎ পিছবেলা 1টা বজাত হ'ব। আৰু ইয়াৰে যিখিনি ডিটেইলছ হয়, ক'ত হ'ব আৰু আপোনালোকৰ আগবেলা পৰিছে নে পিছবেলা পৰিছে, এইখিনি এডমিট কাৰ্ডত পাব। এডমিট কাৰ্ড কেতিয়া ডাউনলোড কৰিব পাৰিব মই জনাই আছোঁ। এতিয়া আহিলে লিষ্ট অফ ডকুমেণ্টছ। তো লগত আপোনালোকে কি কি ডকুমেণ্ট নিব লাগিব ইয়াতে চাব। প্ৰথমতে দিছে এডমিট কাৰ্ড অফ ইণ্টাৰভিউ ডাউনলোড ছেবা ৱেবছাইট। তো আপোনালোকে এতিয়া যিখন এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব সেই এডমিট কাৰ্ডখন লগত নিব লাগিব। 2নম্বৰতে লিখিছে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট কাৰ্ডটো নিব লাগিব। তাৰপিছতে লিখিছে এছ প্ৰ'ফৰ কাৰণে এডমিট কাৰ্ড নিব লাগিব, SSLC এক্সাম নাইবা বাৰ্থ চাৰ্টিফিকেট, অৰিজিনেল কপি নিব লাগিব, লগতে ছেল্ফ এটেষ্ট ফটোকপি। তো যদি আপোনালোকে জেৰক্স কপি নিয়ে, ছেল্ফ এটেষ্ট ফটোকপি বুলি ইয়াতে উল্লেখ কৰিছে। ছেল্ফ এটেষ্ট ফটোকপি হ'লে আপোনালোকে কি কৰিব লাগিব, ডকুমেণ্টছত যিটো জেৰক্স কপি তাৰ তলতে ফটো দিব, সেইটো ফটো, তাতে আপোনালোকে ছিগনেচাৰটো বেকাকৈ মাৰিব বা এনেকৈ চুকীয়াকৈ ফটোটোৰ ওপৰত আপোনালোকৰ ছিগনেচাৰটো যাব লাগিব। তাৰপিছতে দিছে মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেট, SSLC আৰু ASS, লগতে 8 পাছ। ইয়াতে লিখিছে ইজ এপ্লিকেবল, ইয়াতে যোন যাৰ লগত যোনটো প্ৰযোজ্য। আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পষ্টত যদি পাছ কৰিছে গ্ৰেড ফ'ৰ তেতিয়াহ'লে সেইটো নিব, 8 পাছৰ যদি পষ্টত পাছ কৰিছে তেতিয়াহ'লে সেইটো ইফ এপ্লিকেবল, য'ত আপোনালোকৰ যিটো প্ৰয়োজন হয়। লগতে অৰিজিনেল কপি নিব লাগিব, লগতে ছেল্ফ এটেষ্টেড ফটোকপি কৈছে। তাৰপিছতে দিছে এডিশ্যনেল কোৱালিফিকেশ্যন, যদি আপোনালোকৰ কিবা কম্পিউটাৰ চাৰ্টিফিকেট আছে বা বেলেগ কিবা আছে সেইখিনি অৰিজিনেল লগতে ছেল্ফ এটেষ্টেড ফটোকপি লৈ যাব, জেৰক্স কপিৰ লগত ফটো লগাব তলত, তাৰ তাতে ছিগনেচাৰ বেকাকৈ মাৰি নিব বা এক্সট্ৰাকৈ আপোনালোকে ছিগনেচাৰ কৰি পিনিও বা একো নকৰাকৈও যিখিনি জেৰক্স কপি আছে সেইখিনি লৈ যাব। তাৰপিছত আহিলে কাষ্ট চাৰ্টিফিকেট, যিসকল কেণ্ডিডেট STSC OBC MOBC কাষ্টত পৰে তেওঁলোকে কাষ্ট চাৰ্টিফিকেট নিব, যিসকল জেনেৰেল হয় তেওঁলোকে নালাগে। আৰু ইয়াৰ লগতে জনাইছে যে EWS PWD এওঁলোকৰ যিসকল চাৰ্টিফিকেট আছে, যিসকল কেণ্ডিডেটৰ EWS আছে, তেওঁলোকে সেইখিনি চাৰ্টিফিকেট লৈ যাব অৰিজিনেল, লগতে জেৰক্স ছেল্ফ এটাষ্টেড ফটোকপিৰ সৈতে। এক্সাৰ্ভিছমেণ্ট এপ্লাই কৰাসকলে তেওঁলোকৰ চাৰ্টিফিকেট নিব। তাৰপিছতে 8নম্বৰটো ইম্পৰ্টেণ্ট আহিলে ফটো আইডেণ্টি প্ৰুফ, ইয়াতে আপোনালোকে নিব লাগিব পেন কাৰ্ড, পাছপোৰ্ট, ভোটাৰ আইডি কাৰ্ড, ড্ৰাইভিং লাইচেন্স, আধাৰ কাৰ্ড, আপোনালোকৰ ইয়াতে উল্লেখ কৰা যিকোনো এটা থাকিব লাগিব, আৰু ইয়াতে যি যি আছে আপোনালোকে সকলোখিনি লৈ যাব পাৰে। তাৰপিছতে কৈছে দুকপি ছেল্ফ এটেষ্টেড পাছপোৰ্ট চাইজ ফটো, আপোনালোকে ৰিচেণ্ট দুকপি পাছপোৰ্ট চাইজৰ ফটো মাৰিব, তাতে ছেল্ফ এটেষ্টেড কৰি আপোনালোকে ফটোকেইটা নিব লাগিব। তাৰপিছতে উল্লেখ কৰিছে 2 কপি অফ আণ্ডাৰটেকিং এণ্ড ছেল্ফ ডিক্লেৰেশ্যন, ছেল্ফ যিটো এটা আপোনালোকৰ ইয়াতে উল্লেখ কৰা আছে ছেল্ফ ডিক্লেৰেশ্যন এখন ফৰ্ম পাব, 2B ডাউনলোড ফৰ্ম ছেবা ৱেবছাইট, আপোনালোকে ছেবা ৱেবছাইটত এই যিখন ফৰ্ম হয় ছেল্ফ ডিক্লেৰেশ্যন, এই ফৰ্মখন ফিল আপ কৰি পিনি ডকুমেণ্ট ভেৰিফিকেশ্যন তথা ডকুমেণ্ট ছাবমিছন কৰাৰ দিনা আপোনালোকে লগত লৈ যাব লাগিব। তো এতিয়া যোনখিনি কেণ্ডিডেট গ্ৰেড ফ'ৰত পাছ কৰিছিলে বা কোৱালিফাই হৈছিলে তেওঁলোকে এইখিনি ইয়াতে উল্লেখ কৰা যি যি ডকুমেণ্ট আছে ডকুমেণ্টখিনি লৈ গৈ পিনি ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে 5 জানুৱাৰী তাৰিখে যাব লাগিব। আৰু তেওঁলোকে যিটো এডমিট কাৰ্ড হয় এডমিট কাৰ্ডটো নিব লাগিব, এডমিট কাৰ্ডটো পাব আপোনালোকে 29 ডিচেম্বৰৰ পৰা পাব। লগতে আপোনালোকে এইখিনি ডকুমেণ্টছ ক্লিয়াৰ কৰিব, ক্লিয়াৰ কৰি এডমিট কাৰ্ডটো ডাউনলোড কৰি, আৰু এডমিট কাৰ্ডতে আপোনালোকৰ যিটো ভেনু হয় আৰু যিটো আপোনালোকৰ টাইম হয় সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকে এডমিট কাৰ্ডত পাব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে চাই ল'ব। যদি কিবা সুধিব থাকে কমেণ্ট কৰিব নাইবা হোৱাটছএপত মেছেজ কৰিব পাৰে। টুইটাৰলৈ ইমানেই, ধন্যবাদ।